জেকক ধর্ষণৰ চেষ্টা কৰা প্ৰেমিকৰ গুপ্তাংগ কাটিলে মাতৃয়ে। প্ৰেমিকজনৰ অৱস্থা সংকটজনক। উত্তৰ প্ৰদেশৰ এগৰাকী মাতৃয়ে তেওঁৰ 14 বছৰীয়া জেকক ধর্ষণৰ চেষ্টা কৰা তেওঁৰ প্ৰেমিকৰ যৌনাংগ কাটি পেলায়। বুধবাৰে নতুন দিল্লীৰ পৰা প্ৰায় 100 মাইল পূবত লক্ষিমপুৰ খেৰীৰ মহেভাগঞ্জ অঞ্চলত এই দুৰ্ঘটনাটো সংঘটিত হয়। 37 বছৰীয়া মাতৃগৰাকীয়ে তেওঁৰ 32 বছৰীয়া প্ৰেমিকক তেওঁলোকৰ ঘৰত এই কাৰ্যত ধৰিবলৈ ঠিক সময়তে ঘৰত গৈ উপস্থিত হৈছিল। তেওঁ টাইমছ অফ ইণ্ডিয়াত প্ৰকাশ কৰা অনুসৰি ঘটনাটো সংঘটিত হোৱাৰ সময়ত মই ফাৰ্মত কাম কৰি আছিলোঁ। সৌভাগ্যক্ৰমে মই সময়ৰ মূৰত ঘৰলৈ উভতি আহিছিলোঁ আৰু তেওঁক হাতেলোতে ধৰিছিলোঁ। মই পাকঘৰৰ পৰা এখন ছুৰী আনিছিলোঁ আৰু তেওঁক এটা পাঠ শিকোৱাৰ বাবে তেওঁৰ ব্যক্তিগত অংশবোৰ কাটি পেলাইছিলোঁ। মই যি কৰিছিলোঁ তাৰ বাবে মোৰ কোনো অনুশোচনা নাই। বাতৰি অনুসৰি মাতৃয়ে তেওঁৰ স্বামীক সুৰাপানৰ অভ্যাসৰ বাবে এৰি দিয়াৰ পিছত নতুন প্ৰেমিকজনৰ সৈতে 2 বছৰ ধৰি একেলগে বাস কৰি আছিল। আৰক্ষীয়ে কৈছে যে মানুহজনক যৌন অপৰাধৰ পৰা শিশুৰ সুৰক্ষা আইনৰ অধীনত ধৰ্ষণৰ সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁ বৰ্তমান সংকটজনক অৱস্থাত আছে আৰু অধিক চিকিৎসাৰ বাবে লক্ষ্ণৌলৈ প্ৰেৰণ কৰা হৈছে। এইটো স্পষ্ট নহয় যে মাতৃয়ে কোনো অভিযোগৰ সন্মুখীন হ'ব নে নাই।